ৰূপজ্যোতি কুৰ্মীৰ দৰে মস্তিষ্কৰ উৰ্বৰত নথকা মানুহ আৰু মানসিক বিষাৰ বিকাৰগ্ৰস্ত মানুহৰ কথাৰ যে প্ৰতিক্ৰিয়া দিব লাগে বুলি মই ভবা নাই তথাপিতো আপুনি আপোনালোক যিহেতু আহিছে মই এটা প্ৰতিক্ৰিয়া দিছোঁ যে ৰূপজ্যোতি কুৰ্মীক বিজেপি চৰকাৰে এজন মানসিক ডক্টৰৰ ওচৰত চিকিৎসা কৰক আৰু চিকিৎসা কৰা কৰাৰ পিছত তেওঁ সুস্থ হোৱাৰ চাৰ্টিফিকেটখন সেই মানুহজনে সেই চিকিৎসকজনৰ পৰা যেতিয়া আমি দেখিম আমি তেতিয়া সেই ৰূপজ্যোতি কুৰ্মীৰ দৰে পগলা মানুহক উত্তৰ দিম আৰু দুহেজাৰ ছাব্বিছত ৰূপজ্যোতি কৰ্মীৰ দৰে মানসিক বিকাৰগ্ৰস্ত মানুহক ময়নী ৰাইজে আৰু ভোট নিদিয়ে ময়নী ৰাইজে বহুবাৰ পগলা মানুহক ভোট দিলে আৰু এইবাৰ বাৰু ময়নী ৰাইজে পগলা মানুহক ভোট নিদিয়ে ইয়াৰ আগৰ পৰা দুহেজাৰ ছাব্বিছত হ'বলগীয়া নিৰ্বাচনত ৰূপজ্যোতি কৰ্মী প্ৰায় এক ডেৰ লাখ ভোটত ময়নী সমষ্টিত হাৰিব সেইটো খাটাং লিখি ৰাখক আৰু এইটো মৰিয়নী সমষ্টিবাসীৰ বাবে খুব দুৰ্ভাগ্যজনক কথা এজন এজন মানসিক বিকাৰগ্ৰস্ত মানুহ তেওঁলোকৰ বিধায়ক হৈ আছে আৰু মই পুনৰবাৰ বিজেপিৰ অসম ৰাজ্যিক নেতৃত্বক মই অনুৰোধ জনাইছোঁ ৰূপজ্যোতি কুৰ্মীক আমাৰ ডিব্ৰুগড়তে এখন আছে ভি জি বুলি তাত ভৰাই দিবলৈ অনুৰোধ জনাইছোঁ ভি জি নাৰ্ছিং হোমত ভৰাই দিয়ক আৰু যদি বিজেপিয়ে সহায় নকৰে আমি ৰূপজ্যোতি কুৰ্মীক নিশ্চয়কৈ সহায় কৰিম আমাৰ সংগঠনৰ ফালৰ পৰাই গোটেই চিকিৎসাৰ খৰচ দিয়া হয় ৰূপজ্যোতি কুৰ্মীৰ দৰে মস্তিষ্কৰ উৰ্বৰত নথকা মানুহ আৰু মানসিক বিষাৰ বিকাৰগ্ৰস্ত মানুহৰ কথাৰ যে প্ৰতিক্ৰিয়া দিব লাগে বুলি মই ভবা নাই তথাপিতো আপুনি আপোনালোক যিহেতু আহিছে মই এটা প্ৰতিক্ৰিয়া দিছোঁ যে ৰূপজ্যোতি কুৰ্মীক বিজেপি চৰকাৰে এজন মানসিক ডক্টৰৰ ওচৰত চিকিৎসা কৰক আৰু চিকিৎসা কৰা কৰাৰ পিছত তেওঁ সুস্থ হোৱাৰ চাৰ্টিফিকেটখন সেই মানুহজনে সেই চিকিৎসকজনৰ পৰা যেতিয়া আমি দেখিম আমি তেতিয়া সেই ৰূপজ্যোতি কুৰ্মীৰ দৰে পগলা মানুহক উত্তৰ দিম আৰু দুহেজাৰ ছাব্বিছত ৰূপজ্যোতি কৰ্মীৰ দৰে মানসিক বিকাৰগ্ৰস্ত মানুহক মৰিণি ৰাইজে আৰু ভোট নিদিয়ে ময়নী ৰাইজে বহুবাৰ পগলা মানুহক ভোট দিলে আৰু এইবাৰ বাৰু ময়নী ৰাইজে পগলা মানুহক ভোট নিদিয়ে ইয়াৰ আগৰ পৰা দুহেজাৰ ছাব্বিছত হ'বলগীয়া নিৰ্বাচনত ৰূপজ্যোতি কুৰ্মী প্ৰায় এক ডেৰ লাখ ভোটত ময়নী সমষ্টিত হাৰিব সেইটো খাটাং লিখি ৰাখক আৰু এইটো মৰিয়নী সমষ্টিবাসীৰ বাবে খুব দুৰ্ভাগ্যজনক কথা এজন এজন মানসিক বিকাৰগ্ৰস্ত মানুহ তেওঁলোকৰ বিধায়ক হৈ আছে আৰু মই পুনৰবাৰ বিজেপিৰ অসম ৰাজ্যিক নেতৃত্বক মই অনুৰোধ জনাইছোঁ ৰূপজ্যোতি কুৰ্মীক আমাৰ ডিব্ৰুগড়তে এখন আছে ভি জি বুলি তাত ভৰাই দিবলৈ অনুৰোধ জনাইছোঁ ভি জি নাৰ্ছিং হোমত ভৰাই দিয়ক আৰু যদি বিজেপিয়ে সহায় নকৰে আমি ৰূপজ্যোতি কুৰ্মীক নিশ্চয়কৈ সহায় কৰিম আমাৰ সংগঠনৰ ফালৰ পৰাই গোটেই চিকিৎসাৰ খৰচটো দিয়া হয় ৰূপজ্যোতি কুৰ্মীৰ দৰে মস্তিষ্কৰ উৰ্বৰত নথকা মানুহ আৰু মানসিক বিষ বিকাৰগ্ৰস্ত মানুহৰ কথাৰ যে প্ৰতিক্ৰিয়া দিব লাগে বুলি মই ভবা নাই তথাপিতো আপুনি আপোনালোক যিহেতু আহিছে মই এটা প্ৰতিক্ৰিয়া দিছোঁ যে ৰূপজ্যোতি কুৰ্মীক বিজেপি চৰকাৰে এজন মানসিক ডক্টৰৰ ওচৰত চিকিৎসা কৰক আৰু চিকিৎসা কৰা কৰাৰ পিছত তেওঁ সুস্থ হোৱাৰ চাৰ্টিফিকেটখন সেই মানুহজনে সেই চিকিৎসকজনৰ পৰা যেতিয়া আমি দেখিম আমি তেতিয়া সেই ৰূপজ্যোতি কৰ্মীৰ দৰে পগলা মানুহক উত্তৰ দিম আৰু দুহেজাৰ ছাব্বিছত ৰূপজ্যোতি কৰ্মীৰ দৰে মানসিক বিকাৰগ্ৰস্ত মানুহক ময়নী ৰাইজে আৰু ভোট নিদিয়ে ময়নী ৰাইজে বহুবাৰ পগলা মানুহক ভোট দিলে আৰু এইবাৰ বাৰু ময়নী ৰাইজে পগলা মানুহক ভোট নিদিয়ে ইয়াৰ আগৰ পৰা দুহেজাৰ ছাব্বিছত হ'বলগীয়া নিৰ্বাচনত ৰূপজ্যোতি কুৰ্মী প্ৰায় এক ডেৰ লাখ ভোটত ময়নী সমষ্টিত হাৰিব সেইটো খাটাং লিখি ৰাখক আৰু এইটো মৰিয়নী সমষ্টিবাসীৰ বাবে খুব দুৰ্ভাগ্যজনক কথা এজন এজন মানসিক বিকাৰগ্ৰস্ত মানুহ তেওঁলোকৰ বিধায়ক হৈ আছে আৰু মই পুনৰবাৰ বিজেপিৰ অসম ৰাজ্যিক নেতৃত্বক মই অনুৰোধ জনাইছোঁ ৰূপজ্যোতি কুৰ্মীক আমাৰ ডিব্ৰুগড়তে এখন আছে ভি জি বুলি তাত ভৰাই দিবলৈ অনুৰোধ জনাইছোঁ ভি জি নাৰ্ছিং হোমত ভৰাই দিয়ক আৰু যদি বিজেপিয়ে সহায় নকৰে আমি ৰূপজ্যোতি কৰ্মীক নিশ্চয়কৈ সহায় কৰিম আমাৰ সংগঠনৰ ফালৰ পৰাই গোটেই চিকিৎসা খৰচটো দিয়া হয়